হে মোর কইনা কেরা হইছে? দেবে দেবে বিছানা কান্না খুব ভাল করলি, ফোন তো থাকছেন দেখি। 40 সানা তো কি মানে মাতি আছে তের খত হার ঘুমে ঘুমে হারবিছে ইউটিউবার সঞ্জীব শর্মা ঘুরি থাকলে রবা নেটবি দে রা নাই দেখানি খাই সেইখিনি এইখিনি ভাত খাই আহি কিবাকে অকমান ঘুমাইছো, মানে বিৰাট কষ্ট হৈ গৈছে। আৰু এহেঁতে কৈ আছে চিনেমা চাব যাম বুলি। কি চিনেমা চাব যাব সুধি আছে, মানে হলত কোনখন চিনেমা লাগি আছে। আৰু এইফালে মুনু, এইটো মুনু, সেইটো সিফালে তাই আছে, পুৰা তাৰমানে এই মুহুৰি আছে যে কি চিনেমা লাগি আছে চাম। আৰু যাম আৰু চিনেমা চাবৰ কাৰণে। আৰু এইটো এইটো পটাপকে দি দিলোঁ, ঘুমাই আছিলোঁ। এই মোক ইয়াতে আচুচি আৰু ক'ত গেল ইয়াতে আচুচি। গতিকে গৰমৰ দিন হ'ল কি হ'ল খুজি দিবা নালাগে, এই নখকেইটা মই ৰাতি কাটি থৈ দিম। খুবেই ৰাখোঁতে এইডাল পকা এটা এই কচুডাল লৈ এই গাত পেলাই দিলা, হৰে দিলে একে দাউৰা ৰৈ লাগি গ'লে ইয়ে ইয়ে। গৰমৰ দিনত যিমান পাৰি পানী খাই দিব লাগে, গতিকে তাই পানী অলপো নাখায়। আৰু অলপমান পানী খা পানী খা তাই নাট বুলি কৰা নাই, পানী অলপ দিলোঁ তাই। এইটো মালটো আনিছিলোঁ আনিছিলোঁ এতিয়া গ্লুকন দিয়ে আৰু এটা গ্লাচ বঢ়িয়াকৈ লৈ আছে। এই গৰমত কাপোৰ সামৰি থাকিব পাৰি নাই। আৰু সেইটো মুনু মুনু এই কৈ গৈছে, অৰ্ডাৰ দি থৈ গৈছে, এই অৰ্ডাৰ দি আছে, এতিয়া ৰখি আছে তাৰমানে কাপোৰ সামৰিব লাগে। নচাইড দি পকাত পিঠি খুজি ধৰিলে পকা নাই গাং গাং অঁ দে কাপোৰ খাব পাৰিছো। এয়া কাপোৰ এয়া আমাৰ হৈ গেল, গাত লৈ আহিছোঁ, গৰম গৰম লাগি গৈছে। অলপ আগত এটা ৰিলছ বনাইছিলোঁ যে এই ভিডিঅ'টো মানে মোৰ কি কৈছিলোঁ, এই ভিডিঅ'টো শ্বেয়াৰ কৰক, শ্বেয়াৰ কৰিলে আপুনি 2 নম্বৰত পাব যে মোৰ এক্স গাৰ্লফ্ৰেণ্ডৰ পাই যাব বুলি ক'লোঁ। আৰু চাওঁতে সঁচাই হৈ গ'ল, ঘৈণীয়েক তই মোৰ ঘৈণী, তাৰপৰা পাই যাব বুলি ক'লোঁ, তাৰপৰা পাব বুলি ক'লে অলপ সঁচাইতো এই চালা চালতো পাই গ'ল, তাৰমানে বিৰাট খং কৰি আছে। আৰু এই ভিডিঅ'টোত কি এইবাৰ হৈছে এনেকৈ যদি শ্বেয়াৰ কৰি চাই আপোনালোকে এই ভিডিঅ'টোও পাই যাব, মানে মোৰ এক্স গাৰ্লফ্ৰেণ্ড আকৌ খং কৰিব তাই সেইটো ঘূৰি আছে এই বিষ্ণু। আৰু আপোনালোকে শ্বেয়াৰ কৰি চাওক। আৰু ছেকেণ্ড নম্বৰতে আহি আছে মোৰ এক্স গাৰ্ল, বহুত টাইম চিনেমা চালোঁ, এতিয়া চোতাল সাৰিব লাগিব, সেইকাৰণে পানী চিটি দিছোঁ বঢ়িয়াকৈ। এইটা কৈছে কিবা খা বস্তু লাগে আছে কৈছে, কি লাগিব কি আনিব লাগে। দিনটো কাম কৰি কৰি ওলাই আহি গ'লোঁ মিলখা সিঙৰ লগত, আমাৰ তাৰমানে বিৰাট ঘৰা ধৰা দেই, সেইকাৰণে আমি মিলখা সিং বুলি কওঁ। আৰু ই কৈছে একদিন ছুটি পালি একে একোৱে নহয়, ফাগাৰে নপলয়, মানে প্ৰাইভেট চেক্টৰ
কাম কলি সেইটোৱে প্ৰব্লেম মানে একদিন ছুটি পাই কিবা বহুত টেনশ্যন আৰু সেইকাৰণে কৈছিলে মানে ফাগাই নপলে বুলি কৈছে আৰু ইয়াক মই ক'লোঁ যে যা ব্যাখ্যা লৈ তোৰ ব্যাখ্যান সি কৈছে কাকাই লৈ গৈছে কাকাই লৈ গৈছে কাকাইহে লৈ গৈছে বুলি কৈছে তাৰপিছত মই ক'লোঁ কি তই এনেই আনিবই সজা নাছিলি নেকি কৈছে নাই এনেই নালি বোলে তেলৰ বহুত দাম নহয় সেইকাৰণে নালি নহয় সেইটো আমি এতিয়া পথৰ মাজত আহিছোঁ ফুৰিবৰ কাৰণে বহুত দিনৰ মূৰত আছোঁ এয়া পথৰ বহুত ধুনীয়া লাগে পথৰ পূৰা পথৰ মাজত অলপ দিন ঘূৰিম তাৰপিছত পূৰা ফ্ৰেছ মানে কি মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে পথৰ মাজলৈকে আহি গ'লোঁ আৰু এনেকুৱা পথৰ মাজত আহি বহুত বেছি ভাল লাগে আৰু এই বহুত সৰুতে আহিছিলোঁ ইয়াত লাগে এই তাতে এডাল আম আছে এইখিনিত এডাল আম আছে সেই আমডালতো আমি মানে আম খাব আহিছিলোঁ আৰু এইটো ৰাস্তা বহুত সৰু আছিল ইটা বনাই থৈছিলোঁ ধুনীয়াকৈ আৰু এইগিলাখন আমি বঢ়িব পালেগৈ আহিছিলোঁ এইফালৰ পৰা এইখিনিত ঘৰ আমাৰ ঘৰ মানে আমাৰ আহি পালোঁ সত্ত আৰু এইকাৰণে বস্তুটো আনিছোঁ এইটো বিৰাট গৰম আৰু আমাৰ ঘৰত এ চিও আছে এ চি লাগি আছে আৰু ফোন কোনাই মাৰিলা ফোন কোনাই মাৰিব গৈছিলে এইখিনিৰ পৰা ফোন আহি গ'ল হেল্ল' এয়া ঘুমাই আছোঁ বাদিলাতে ওপৰাইছিল আহিছিলে এইটো আমহৰ থৈ গ'ল কিন্তু খাই থৈ দিছিলোঁ সেইকাৰণে খাব নোৱাৰা তাতে আকৌ এনেকৈ খাই থৈ দিয়ে আমো লৈ গৈছিলোঁ ঘুমাই আছে আচলিটো চলি চাবা আহোঁ আহোঁ বুলি তাৰমানে আহিবা নহয় বিচি দি আছা আগতে আমাৰ সৰুতে এনেকৈ ইফালে এটা দি থৈছিলোঁ অঁ দে মাকৰ নিচিনাই হৈছে দেখান সেই হাৰি পাইছে সেনে আমাৰ মোৰ কইনা আহিছিল নেকি ৰচিকে মোক সুবিধা হ'লে চলি চাবা কি কিনছে এনে ওলাই গ'লে তোক লাগে কিবা আনিব লাগে কি বস্তু এইটো মোৰ দেহাজনী চাই একবাৰ কেৰাখো কেৰা হৈছে